বন্ধুসকল, আজি মই আপোনালোকক দেখুৱাব খুজিছোঁ বাস্কেট ৱেব কেনেকৈ কৰে বা ফটোশ্বপত এইটো কেনেকৈ বনায়। ফাৰ্ষ্ট অফ অল আপুনি ফটোটো ওলাই ল'ব, ক'ত আছে আপোনাৰ ফটো। যদি আপোনাৰ ফটোশ্বপ CC17 ভাৰ্জনৰ ওপৰত ক্লিক কৰিব খুলি যাব, নহ'লে আপুনি এটা কাম কৰিব, ইয়াত ডাবল ক্লিক কৰিব লকৰ ওপৰত খুলি যাব, ফুল হৈ যাব, এটা পকা কৰি দিব, ফুল হৈ যাব। আপুনি কি কৰিব, এই লেয়াৰটো কপি কৰিব দুইবাৰ কপি কৰোঁতে আপুনি কি কৰিব, ইয়াত ডুপ্লিকেট এইটো আপুনি কৰিব পাৰিব, এইটো আপুনি কৰিব পাৰিব, বা কীবৰ্ডত আপুনি কণ্ট্ৰল জে দুবাৰ প্ৰেছ কৰিলে এইটো দুবাৰ হৈ যাব, নহ'লে আৰু এটা কাম কৰিব পাৰিব, ইয়াত ধৰি নিউ লেয়াৰ যিটো দেখা পাইছে আকৌ এবাৰ দুইবাৰ হ'ব। এতিয়া আপুনি কি কৰিব, আপুনি নিউ লেয়াৰ লৈ বাকী চবকেইটা অফ কৰিব, আপুনি চেভেট ল'ব, পেজটো সৰু কৰিব, অল প্ৰেছ কৰি কিনে মাউচৰ স্ক্ৰল বটনটো কৰিলে এনেকৈ সৰু হ'ব, ইয়াত চেভ এটা ল'ব, সৰু এটা চেভ কালাৰটো ব্লেকে লৈ লওঁ, হ'ল এইটো। এতিয়া যদি আপুনি এইটো এটা কাম কৰিব, এইটো ইয়াত এনেকৈ দি দিব, আকৌ কণ্ট্ৰল অল্ট থ্ৰী এইটো ইফালে অলপ টানি আনিব, আকৌ এনেকৈ কৰিব, আপুনি ইকুৱেল কৰাৰ কাৰণে আৰু এটা শ্বেপ ল'ব, ইয়াত ড্ৰ কৰিব, এইটো কালাৰটো আপুনি লৈ ল'ব, বেলেগ কিবা এটা ধৰক মই গ্ৰীণে লৈ লৈছোঁ, অল্প ধৰি কিনে স্ক্ৰল আপ কৰিব, জুম হৈ যাব, আৰু স্পেচ পাৰ্টটো ধৰি ইয়াত হাত এখনক চুবি আহিব, আৰু মাউচৰ ৰাইট লেফ্ট ক্লিকটো কৰি ইফালে সিফালে এনেকৈ মুভিং কৰিব লাগিব। এতিয়া মই মুভ ফোনটো লৈছোঁ, ইয়াত কৰি এনেকৈ মই এইটো কমান কৰি দিছোঁ, কিবোর্ডটো ডিলিট করে প্রেস করে ক্লিক করে লাস্ট সিলেক্ট শিফট প্রেস করে প্রেস করে রাইট ক্লিক কনভার্ট টু স্মার্ট অবজেক্ট, শিফট করে রাস্টারাইজ লেয়ার মোড জুম আউট তার গুলো আপনার শিফট এটা কি হলো, আপনি ক্রপ লব তলফালে কাটি আনিব, এন্টার হয়ে যাবে, এটা হলো। এটা আপনি কন্ট্রোল প্রেস করে এটাতে ক্লিক করুন, এইটু মাস্ক করে দেব, হলো ঠিক এটু অল থ্রি কেটে লয়ে কিমানটা বাছিল, ধৰক আপোনাৰ থাকি গ'ল 4:30 মানৰ জেগাত থাকি গ'ল, ধৰিব ইয়াৰ পৰা আপোনাৰ যেতিয়া যিমানটা দৰকাৰ অলপ বেছি লৈ ল'ব, অসুবিধা নাই, এটা লৈ ল'ব, লৈ
move to Dhuri, Alt Dhuri, E other loop. Enter. Control and D. It will go up. It is a multi control plus create. Click for it. It is click for it. Show for it. Human mask. Oh, mask. It is a more detailed document. Two more codes. It is a little bit of a layer logo. Color to suburb. Fold color no hoz, default no hoz. Keyboard on replace color. Black and white is a white two for black two for the one like express color. This is a the more like a double black. Hold press correctly. Backspace black field. Over it. Take it over here. Control the a mask of click correctly. I don't know. Ako control alt shift 3 upar mask to click mask click kuri select save selection tikuna da nam dibo only bole dis ni bole ki kuri babu edit click kuri na copy zero layer dito layer 0 को भी डिलीट कर दो क्विक मस्ट ओपन करो क्विक मस्ट ओपन करके शॉर्टकट तो भी क्विक मस्ट याद है पाबो एक मिनट देखो क्विक मस्ट याद है पाबो अपने और यदि अपने कीबोर्ड और डायरेक्ट क्यों प्रेस करे क्विक मस्ट आ ही जाए कितने अपने क्यों करें पो ये प्रिंट बकेट टूल टू लोगो कलर एक्स वाई जेड को था इधर এটা এরি এরি নাকি সিলেক্ট এটু এটু করিব তলটো এটু এটু নাকি তলটো এটা এরি এরি নাকি সিলেক্ট করি কুইক মাস্ক করা বুতি আকো আহিব লাগিব তো মই আকো প্রেস কৰিম কি সব সিলেকশন সিলেকশন হত আপুনি কন্ট্রোল জে কৰিম কন্ট্রোল জে কৰিলে কি হ'ব দেখো আছো অল প্রেস কৰিলে যদি এই আই বাটন টো আপুনি এটা প্রেস কৰা তাহলে এই লেয়ার টো শো থাকিব বাকি হাইড হ'ব এনে কৰিব আকো তুমি এটা প্রেস কৰা তাহলে সব আহি যাব যেটো হাইড কৰিছে সেইটো হাইড হৈ থাকিব তো মই এটা ক্লিক কৰিছো পজিটিভ সেভ সিলেকশন কৰিছিল এতে চ্যানেলত এতে আছে সব নিউ বুলি লিখিছিল মই কন্ট্রোল প্রেস কৰি এটা প্রেস কৰি সিলেক্ট কৰিম এটো আনিছো এবাৰ মই কি কৰিম কিউ প্রেস কৰিম এতে কি কৰিম আগত মই এটো প্রেস সিলেক্ট কৰিছিল এতে মই এটো প্রেস সিলেক্ট কৰিম এতে মই আকৌ উভতি যাব পাৰোঁ টু প্ৰেছ কৰোঁ এইটো লেয়াৰত মই ৰাখি কণ্ট্ৰল জে কৰি দিওঁ তাৰপিছত এইটো কেনেকৈ হৈছে এইটো এতিয়া হেল কাম এতিয়া কি কৰিব একো কাম নাই আমি কি আছো এতিয়া আপুনি যাব যেখিনি ইয়াত এফেক্টছ বটনটো প্ৰেছ কৰিব আউট গ্লো ইয়াত কিন্তু ড্রপ শেড দিলে কাম নহব কারণ তো ড্রপ শেড দুই ফালে নাই তো আপনি আউট গ্লো হব বলে তো সাইড কোয়ার কম্পোজিশন কালার কম্পোজিশন এর উপর ক্লিক করুন আচ্ছা তো তোমার 50% করে দিই ঠিক আছে সাইজ টু ইট সাইজ কি মনে বড়াই দে কেমন দেখব দরকার I think 50% is okay. What is that drop shadow?
60% is best. Yeah, I will look more good.